গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো। সদায় লৈ অহাৰ দৰে আজি জুন মাহৰ 2 তাৰিখ আৰু জেঠ মাহৰ 18 তাৰিখ বুধবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1428 বৰ্ষ আৰু 1943 শতাব্দৰ জেঠ মাহৰ 18 তাৰিখ আৰু জুন মাহৰ 2 তাৰিখ বুধবাৰ। আজি ভৱানন্দ দত্তদেৱৰ জন্মদিন হয়, তিথি কৃষ্ণা সপ্তমী তিথি, নক্ষত্ৰ শতভিষা নক্ষত্ৰ, যোগ বৈদ্ধিতি যোগ, কৰণ বৱকৰণ, জন্মৰাশি কুম্ভ ৰাশিৰ জন্মৰাশি। আজি সূৰ্য উদয় হ'ব 4:34 আৰু সূৰ্য অস্ত হ'ব 6:07। তেতিয়াহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ সুখ সমৃদ্ধি আজি বৃদ্ধি পাব। টকা পইচাৰ অভাৱো কিছু পৰিমাণে দূৰ হোৱা দেখিবলৈ পোৱা যায়। কুগ্ৰহৰ প্ৰভাৱৰ কাৰণে সন্তানৰ ক্ষতি হোৱাৰ ভয় দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনতো আজিৰ দিনটো সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হ'ব, যদিও ভবা ধৰণে আজি আপোনালোকে আৰ্থিক ক্ষেত্ৰত উন্নত ফল লাভ কৰিব নোৱাৰিব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। সন্তানৰ পৰাও আজি গতানুগতিক হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে আজি আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত হতাশাৰ মাজেদি পাৰ কৰিবলগীয়া হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ভ্ৰমণৰ ক্ষেত্ৰতো আজিৰ দিনটো অনুকূল দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে অনুকূল হিচাপে পাৰ কৰিব পাৰিব। বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত আজি অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিবলৈ সুন্দৰভাৱে সক্ষম হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম বুলি ক'ব পাৰি। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান, তথাপিও নিশ্চিত নহ'ব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত গুৰুস্থানীয় ব্যক্তিয়ে আজি আপোনাক সহায় সহযোগিতা কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। নতুনকৈ যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰক, ৰৈ থকা কাম হৈ উঠিব। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ বেয়া দেখিবলৈ পোৱা নাযায়। নিচলীয়া বন্ধুৱে ক্ষতি কৰিব পাৰে আজি আপোনাক। তাৰপিছতেই কিছু বন্ধুৰ পৰাও আজি আপোনালোকে উপকৃত লাভ কৰাও দেখিবলৈ পোৱা যাব পাৰে। পিতৃ মাতৃৰ স্বাস্থ্য সুন্দৰ হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলে বিবাহৰ কথা আগভাগ লৈ চাব পাৰিব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে আজি পাৰ কৰা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ হাতলৈ টকা আহিব, কিন্তু জমা কৰি ৰাখিব আজি আপোনালোকে নোৱাৰিব পাৰে। মাতৃৰ স্বাস্থ্য অসুস্থ হৈ পৰিব পাৰে। মাতৃৰ স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰাখিবলৈ চেষ্টা কৰক। কৰ্মস্থানত আজি আপোনালোকে বিচৰা ধৰণে পাবলৈ হ'লে চেষ্টা কৰাটো দৰকাৰ। পাৰিবাৰিক ক্ষেত্ৰত অশান্তি বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ গতানুগতিক হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। ৰৈ থকা কাম সুন্দৰভাৱে হৈ উঠিব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ কৰ্মক্ষেত্ৰত কিছু অশান্তি হ'ব পাৰে বা সহকৰ্মীৰ লগত সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ পৰাৰ দেখিবলৈ পোৱা যাব পাৰে। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ খ্যাতি বৃদ্ধি দেখিবলৈ পাব। মনত দৃঢ়তা ৰাখিলে আজি আপোনালোকৰ দিনটো অনুকূল হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব আৰু সেই ব্যৱসায়ত বিনিয়োগ কৰিব বিচাৰিলেও সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰিব। পিতৃ মাতৃৰ স্বাস্থ্যৰ কথা ক'বলৈ হ'লে মাতৃৰ স্বাস্থ্যৰ প্ৰতি পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হ'ব। ঘৰত অতিথি আলহীৰ আগমন হ'ব পাৰে আৰু সেই অতিথি আলহীৰ আগমনৰ ফলত যাতে আজি আপোনালোকৰ কৰ্মক্ষেত্ৰত কোনো ক্ষতিসাধন নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব।
কার্যকরী পরিকল্পনা সিদ্ধি করার ক্ষেত্র দিনটি অনুকূল হিসাবে পার হওয়া দেখিলে পয়া যায়। রাজনৈতিক ক্ষেত্রের জড়িত লোকসকলের কারণেও দিনটির মধ্যম হিসাবে পার করবা দেখবলে পয়া যাব। ওচর চুবুরিয়ার থাকুতে সফলভাবে পার হব ভ্রমণের ক্ষেত্রে আজি আপনাদের সাবধানতা অবলম্বন করবলগিয়া হব পাৰে। কারণ আজি আপনার দুর্ঘটনা পতিত হওয়ার সম্ভাবনা দেখবলে পয়া যাব পাৰে। খেল ধেমালি করা লোকসকলের কারণে অনুকূল হিসাবে পার করবো তারপিছতেই কম বন্ধু বান্ধবী সকল বন্ধুবর্গর থাকুতে আজি আপনার বন্ধুর সংখ্যা বৃদ্ধি পয়া দেখবলে পয়া যাব পাৰে। গাখীর ব্যবসায়ী সকলের কারণেও আজির দিনটির হঠাৎ অর্থলাভর সম্ভাবনা দেখবলে পাব। ইয়ার পিছত আহিছে আমি মিথুন রাশিল। মিথুন রাশির বন্ধু বান্ধবী সকলের অচিনাকি ব্যক্তিয়ে ক্ষতি করার আশঙ্কা দেখবলে পয়া যাব পাৰে। দুর্ভ্রমণ আজি আপনার নকরাটই মঙ্গল। বন্ধুর দ্বারা প্রতারিত হওয়ার ভয় দেখবলে পয়া যাব পাৰে। ব্যবসায়িক বাণিজ্যর জড়িত লোকসকলের কারণে দিনটি মধ্যম হিসাবে পার হব যদিও অবান্তিক খরচের পরিমাণ আজি আপনার বৃদ্ধি পাব পাৰে। দৈনন্দিন কাম কাজের জড়িত লোকসকলেও লেনদেনের ক্ষেত্রে আজি সাবধানতা অবলম্বন করবলগিয়া হব পাৰে। সন্তানের কারণেও যাতে আজি আপনার অযথা অর্থ ব্যয় নহয় তার প্রতি লক্ষ্য রাখক। ধর্মীয় অনুষ্ঠানত সুশান্তির মাজেরে পার করবা দেখবলে পয়া যায়। প্রেমত আজি আপনার শুভ হব। খেল ধেমালি করা লোকসকলের কারণে আজি আগ্রহ বৃদ্ধি দেখবলে পয়া যাব পাৰে। ভ্রমণ করব বিচারে করব তথাপিও দুর্ভ্রমণের ক্ষেত্রে অল্প সাবধানতা অবলম্বন করা দরকার। ওচর চুবুরিয়ার থাকুতে দিনটি অনুকূল হিসাবে পার করা দেখবলে পয়া যায়। বিদ্যার্থী সকলে বিদ্যার ক্ষেত্রে মনোযোগ দিবল চেষ্টা করক। শিক্ষাগুরু সকলের কারণে মধ্যম হিসাবে পার করবার নতুনক কাম বিচারি থাকা বা নিবন সকলে পাব পাৰে কর্মর সন্ধান। রাজনৈতিক ক্ষেত্রের জড়িত লোকসকলে আজির দিনটি অল্প ভাবি চিন্তি কিছু কথাত আপনার যোগদান দিয়াটো উচিত। কাকো আজি আপনাদের কথা নিদিব কারণ পিছত আপনাদের আজি কথা রাখব নারিবও পাৰে। কার্যকরী পরিকল্পনা সিদ্ধি করার ক্ষেত্রে আজি গতানুগতিক হিসাবে পার হওয়া দেখবলে পয়া যাব পাৰে। রই থাকা ধন সুন্দরভাবে ঘুরাই পাব। পিতৃমাতৃ স্বাস্থ্যর অনুকূল হিসাবে পার করবলে সক্ষম হব। যুটিয়াভাবে ব্যবসায়িক বাণিজ্য করা লোকসকলের কারণে আজির দিনটির ব্যবসায়িক ক্ষেত্রে অল্প মনোযোগ দিয়াটো দরকার। বিয়া বাৰু ক্ষেত্রের জড়িত লোকসকলের কারণেও দিনটি সফলভাবে পার করবো। ঘর পরিবেশের প্রতি অকমান চকু রাখবলে চেষ্টা করক কারণ ঘর পরিবেশত অশান্তির কারক হয়ে পড়ব পাৰে। অচিনাকি ব্যক্তিয়ে যাতে আজি আপনার ক্ষতি করবলে চেষ্টা নকরে তার প্রতি অকমান লক্ষ্য রখাটো দরকার। মাটি বাড়ি বা সা সম্পত্তি বেচা কিনার জড়িত লোকসকলের যাতে বিবাদ সৃষ্টি নহয় তার প্রতিও লক্ষ্য রাখব লাগবে। প্রশাসনিক বিষয়াসকলে ব্যস্ততার মাজত আজি সোমাই পড়বলিয়া হব পাৰে। ঠিকা করা লোকসকলের কারণে আজির দিনটির গতানুগতিক হিসাবে পার করবা দেখবলে পয়া যাব। ইয়ার পিছত আহিছে আমি কর্কট রাশিল। কর্কট রাশির বন্ধু বান্ধবী সকলের চাকরির বাবে চেষ্টা করা সকলের আজি একটা ভাল খবর অহার সম্ভাবনা দেখবলে পয়া যাব পাৰে। অবাবত আজি আপনার সময় নষ্ট একেবারে নকরব কারণ সময় নষ্ট করলে আপনার ভবিষ্যৎ ক্ষেত্রে নিজরে ক্ষতি সাধন হওয়ার সম্ভাবনা দেখবলে পয়া যাব পাৰে। টকা পয়সা ধারলে আজি আপনার নিদিয়াটই মঙ্গল বা কারোর আজি আপনার টকা পয়সা ধারলে নলব। দাম্পত্য জীবনত শুভ দেখবলে পয়া যায়। বন্ধুবর্গর থাকতে আজি আপনার অল্প সাবধানতা অবলম্বন করবলিয়া হব পাৰে। ব্যবসায়িক বাণিজ্যর জড়িত লোকসকলে আজির দিনটি শুভ হিসাবে পার করবো কিন্তু আনক আজি আপনার টকা ধারে নিদিব। দৈনন্দিন কাম কাজের জড়িত লোকসকলের কারণে দিনটি অনুকূল হিসাবে পার করবলে সক্ষম হব। প্রেমত আজি আপনার প্রতারিত হবলগিয়া হব পাৰে। সন্তানক লৈ সামান্য চিন্তা দেখবলে পয়া যাব পাৰে। খেল ধেমালি করা লোকসকলের কারণে আজির দিনটির উচ্চপদস্থ বিষয়ার কথা শুনার সম্ভাবনা দেখবলে পয়া যাব। ওচর চুবুরিয়ার থাকতে দিনটি আবেগিক হয়ে পড়ব পাৰে। নতুনক কাম বিচারি থাকা বা নিবন সকলে হতাশার মাজেদি দিনটি পার করবলিয়া হব পাৰে বা চাকরির বাবে চেষ্টা করে থাকা লোকসকলের কারণে কিন্তু আজি একটা ভাল খবর অহার সম্ভাবনা দেখবলে পয়া যাব পাৰে। রাজনৈতিক ক্ষেত্রের জড়িত লোকসকলের চঞ্চল ভাবটি আজি ত্যাগ করা দরকার। কার্যকরী পরিকল্পনা সিদ্ধি করার ক্ষেত্রে দিনটির বাধা আহি পড়ার সম্ভাবনা দেখবলে পয়া যাব পাৰে। স্বাস্থ্যের প্রতি আজি আপনার একবারে অবজ্ঞা নকরব। স্বাস্থ্যের প্রতি অবজ্ঞা করলে আজি আপনার কিবা ডাঙর ক্ষতি সাধন হওয়ার সম্ভাবনা দেখবলে পয়া যাব পাৰে।
মনত দৃঢ়তা ৰাখিলে আজি আপোনালোকে দুই এটা কামত সফলতাৰে আগভাগ ল'ব পাৰিব। মাতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। পিতৃ স্বাস্থ্য কিন্তু আগতকৈ উন্নত দেখিবলৈ পাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো আপোনালোকৰ গতানুগতিক হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। অতিথি আলহীৰ পৰা আজি আপোনালোকৰ এটা ভাল খবৰ পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। ঠিকা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো অনুকূল হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। ইয়াৰ পিছত আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰত কাৰোবাৰ চাকৰিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। সেইবুলিয়ে আজি আপোনালোকৰ ঘৰত এনেই সময় অপব্যয় নকৰাটো উচিত বুলি ক'ব পৰা যায়। মূৰত আঘাত পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। সেইকাৰণে খেল ধেমালি বা কিবা কাম কৰাৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে লোকচানৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। লেনদেনৰ ক্ষেত্ৰত বিশেষকৈ সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰাটো দৰকাৰ। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। খোৱা বোৱাৰ ক্ষেত্ৰতো আজি আপোনালোকে অলপ চকু দিব লাগিব। ঘৰুৱা পৰিৱেশত দিনটোৰ সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। যদিও ভাই ভনীৰ লগত যাতে সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ নপৰে তাৰ প্ৰতিও লক্ষ্য ৰখাটো দৰকাৰ। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ মধ্যম প্ৰভাৱ দেখিবলৈ পোৱা যাব। পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে লোকচানৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। আজি আপোনালোকে পৰাপক্ষত সেই ব্যৱসায়ত বিনিয়োগ নকৰাটোৱেই মংগল বুলি ক'ব পৰা যায়। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটো মই অনুকূল হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। শত্ৰুৰ পৰাক্ৰম আজি হ্ৰাস পাব। সামাজিক ক্ষেত্ৰত কিছু খ্যাতি বৃদ্ধি হ'ব আৰু ৰাজহুৱা কামৰ বাবে আজি আপোনালোকৰ কিছু সন্মান বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ যদি ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে দুই এজনৰ ভালকৈ পৰামৰ্শ লওক আৰু যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰতো ভালদৰে চকু ৰাখিবলৈ চেষ্টা কৰক। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত দিনটো অনুকূল হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে আজি আনৰ পৰা কথা শুনিবলগীয়া হ'ব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান বা আজি আপোনালোকৰ ঘৰত চাকৰিৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজিৰ দিনটো সম্পদ লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। আগৰ কিবা বহুদিনীয়া কাম এটা যদি আপোনালোকৰ ৰৈ আছে সেই কামটো আজি সুন্দৰভাৱে হৈ উঠা দেখিবলৈ পোৱা যাব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব যদিও স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকে একেবাৰে অৱজ্ঞা নকৰিব। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলে সংযম ৰাখি আজি কথা বতৰা পাতিবলৈ চেষ্টা কৰক। হাতলৈ টকা আহিব কিন্তু খৰচৰ মাত্ৰাও আজি আপোনালোকৰ বৃদ্ধি পাব পাৰে। আনে লোৱা টকা ঘূৰাই পাব কিন্তু সেই টকা জমা কৰি ৰাখিবলৈ কিছু কষ্ট আজি আপোনালোকৰ হ'ব পাৰে। ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত আজি আপোনালোকৰ চঞ্চল দেখিবলৈ পোৱা যাব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। সন্তানৰ পৰা আজি আপোনালোকৰ কিছু কষ্ট পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ব্যৱসায়িক বাণিজ্যত আৰ্থিক ক্ষেত্ৰত উন্নত ফল লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰতো দিনটো বেয়া দেখিবলৈ পোৱা নাযায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে কোনো লোকে যাতে আজি আপোনাক বিপথে পৰিচালিত কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখক। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ কৰিবলৈ সক্ষম হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ কিছু লোকৰ পৰা সহায় ল'বলগীয়া হ'ব পাৰে। ৰৈ থকা ধন ঘূৰাই সুন্দৰভাৱে পাব কিন্তু খৰচৰ মাত্ৰা আজি আপোনালোকৰ বৃদ্ধি পাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটো অনুকূল সময় বুলি ক'ব পাৰি। শত্ৰুৰ পৰাক্ৰম হ্ৰাস পাব যদিও নিশ্চিত নহ'ব।
পিতৃ মাতৃ স্বাস্থ্য অনুকূল হিসাবে পার করবলে সক্ষম হব। বিয়া বাৰু ক্ষেত্রত আজি আপনাদের কথা বতরা পাতি চাব বিচারে সুন্দরভাবে কথা বতরা পাতি চাব পাৰে। মাটি বাড়ি বা সা সম্পত্তি বেচা কিনার জড়িত লোকসকলের কারণে দিনটি অনুকূল হিসাবে পার করবলে সক্ষম হব। প্রশাসনিক বিষয়া সকলের কারণে আজির দিনটি শুভ বলে কবপরা যায়। ঠিকা করা লোকসকলের অর্থহানির সম্ভাবনা দেখবলে পয়া যাব পারে। সেই কারণে কর্মক্ষেত্র আর অর্থ লেনদেনের ক্ষেত্রে আজি আপনাদের বিশেষ সাবধানতা অবলম্বন করবলিয়া হব পারে। মামলা মোকদ্দমার জড়িত লোকসকলের কারণেও দিনটি অনুকূল হিসাবে পার করবলে সক্ষম হব। ইয়ার পিছত আহিছে আমি তুলা রাশি। তুলা রাশির বন্ধু বান্ধবী সকলের সাহিত্য চর্চা করা সকলের কারণে আজির দিনটির সম্মান বৃদ্ধির সম্ভাবনা দেখবলে পয়া যাব পারে। অচিনাকি ব্যক্তির পরা ক্ষতি সাধন হওয়ার সম্ভাবনা দেখবলে পাব। যুটিয়াভাবে ব্যবসায়িক বাণিজ্য আজি আপনাদের হাতত নলওয়াটাই উচিত। আর যুটিয়াভাবে ব্যবসায়িক বাণিজ্য করে থাকা লোকসকলেও আজি সাবধানতা অবলম্বন করবলিয়া হব পারে। ব্যবসায়িক ক্ষতি হব পারে, সেই কারণে ব্যবসায়িক বিশেষ সাবধানতা অবলম্বন করবলে চেষ্টা করক। বন্ধুবর্গর পড়া কিন্তু আশাপূর্ণ ফল আজি আপনাদের লাভ করব। দাম্পত্য জীবনত সুশান্তির মাজেরে পার করবা দেখবলে পয়া যায়। দৈনন্দিন কাম কাজের জড়িত লোকসকলের কারণে দিনটি অনুকূল হিসাবে পার করবলে সক্ষম হব। চাকরিয়াল সকলের কারণে দিনটির মধ্যম বলে কবপরা যায়। ধর্মীয় অনুষ্ঠানের জড়িত লোকসকলের কারণে দিনটি মধ্যম বলে কব পারি। খেল ধেমালি করা লোকসকলে স্বাস্থ্যের প্রতি বিশেষক লক্ষ্য রাখব, কারণ আজি আপনাদের ভরিত আঘাতপ্রাপ্ত হওয়ার সম্ভাবনা দেখবলে পয়া যাব পারে। বিদ্যার্থী সকলের কারণে বিদ্যার ক্ষেত্রে আজি ভবা ধরনের দিনটি পার করবো। আর শিক্ষাগুরু সকলের কারণে দিনটি অগ্রগতি দেখবলে পয়া যাব পারে। নতুনক কাম বিচারি থাকা বা নিবনুয়া সকলে আজির দিনটির চেষ্টা অব্যাহত রাখক। রাজনৈতিক ক্ষেত্রের জড়িত লোকসকলে সংযম রাখি কথা বতরা পাতবলে চেষ্টা করা উচিত। কার্যকরী পরিকল্পনা সিদ্ধি করার ক্ষেত্রে দিনটি গতানুগতিক হিসাবে পার করবলে সক্ষম হব। মাটি বাড়ি বা সা সম্পত্তি বেচা কিনার জড়িত লোকসকলে বিবাদের সম্মুখীন হবলিয়া হব পারে। ঘর পরিবেশের প্রতিও পারে যদি অকমান চকু রাখবলে চেষ্টা করক, কারণ ঘরেরপরা মূল্যবান সম্পত্তি হেরার সম্ভাবনা দেখবলে পয়া যাব পারে। বিয়া বাৰু ক্ষেত্রের জড়িত লোকসকলের কারণে শুভ যোগাযোগের সম্ভাবনা দেখবলে পয়া যাব। পাবলিয়া ধন পয়ার ক্ষেত্রে আজি আপনাদের কষ্ট করব লাগিব। ঠিকা করা লোকসকলের কারণে দিনটি সফলভাবে পার করব। শিল্পী সাংস্কৃতিক জগতের জড়িত লোকসকলেও দিনটি অনুকূল হিসাবে পার করবা দেখবলে পয়া যাব পারে। হঠাৎ কিছু লওয়া সিদ্ধান্ত আজি আপনার উপকৃত করা দেখবলে পয়া যাব, আর তার ফলত আজি আপনার মনটি আনন্দিত হয়ে পড়া দেখবলে পয়া যাব পারে। ইয়ার পিছত আহিছে আমি বৃশ্চিক রাশি। বৃশ্চিক রাশির বন্ধু বান্ধবী সকলের কর্মস্থান পরিবর্তন ঘটিব পারে। পারিবারিক কন্দল বৃদ্ধি হব পারে। শত্রুর দ্বারা ক্ষতি হওয়ার ভয় দেখবলে পয়া যাব পারে। বিদ্যার্থী সকলের কারণে শুভ ফল প্রাপ্তির যুগ দেখবলে পাব। শিক্ষাগুরু সকলের কারণে দিনটি অনুকূল হিসাবে পার করবলে সক্ষম হব। ব্যবসায়িক বাণিজ্যের জড়িত লোকসকলের কারণে দিনটি শুভ হিসাবে পার হব। আর আর্থিক ক্ষেত্রতো উন্নত ফল দেখবলে পয়া যাব পারে। দৈনন্দিন কাম কাজের জড়িত লোকসকলের কারণে দিনটি গতানুগতিক হিসাবে পার করবলে সক্ষম হব। সন্তানের আজি মনটি চঞ্চল হয়ে পড়ব পারে, সেই কারণে সন্তানের প্রতি বিশেষক চকু রাখবলে আজি আপনাদের চেষ্টা করক। ধর্মীয় অনুষ্ঠানের জড়িত লোকসকলের কারণে দিনটি গতানুগতিক হিসাবে পার করবলে সক্ষম হব। খেল ধেমালি করা লোকসকলের কারণে দিনটি মধ্যম বলে কবপরা যায়। উচর সুবুরিয়ার থাকতে দুই এটা কথাতে যাতে তর্ক বিতর্কত লিপ্ত হয়ে নপরে তার প্রতি লক্ষ্য রাখক। নতুনক কাম বিচারি থাকা বা নিবনুয়া সকলে পাব পারে কর্মর সন্ধান। রাজনৈতিক ক্ষেত্রের জড়িত লোকসকলের কারণে আজির দিনটি অল্প সাবধানতা অবলম্বন করক, কারণ আজি আপনার নভবা ব্যস্ততার মাজত সুমাই পড়বলিয়া হব পারে। পোহনীয়া জীব জন্তুর ঘরের পরা হানি হওয়ার সম্ভাবনা দেখবলে পাব। আগর কিবা করে থাকা কামর ফল লাভ করব। ভাল কাম করিলে ভাল ফল পাব, আর বেয়া কাম যদি আগতেই করে থাকিল তেতিয়াহলে বেয়া ফল লাভ করব। আজি আপনাদের গাখির ব্যবসায়ী সকলে আজি সাবধানতা অবলম্বন করা দরকার। নতুনক ঘরত মূল্যবান সম্পদ ক্রয় করার ক্ষেত্রে দিনটির গতানুগতিক হিসাবে পার হব, যদিও অল্প সাবধানতা অবলম্বন করবলে একবারে নাপাহরিব। ঘরত যদি নতুনক যান বাহনও ক্রয় করবেন তেনহলেও সুন্দরভাবে পারিব। চাকরিয়াল সকলের কারণে দিনটির মধ্যম হিসাবে পার হব। শত্রুর পরাক্রম বৃদ্ধি পাব পারে বা শত্রুরে আজি আপনার ক্ষতি করবলে চেষ্টা করব পারে। মনের দৃঢ়তার ভাবটি আজি আপনার হ্রাস পয়া দেখবলে পয়া যাব পারে। বিয়া বাৰু ক্ষেত্রের জড়িত লোকসকলের ভাতিবেলার ভাগলে কিছু অশান্তি নামি অহার সম্ভাবনা দেখবলে পাব।
মাটি বাড়ি বা সা সম্পত্তি বেচা কিনার লগত জড়িত লোকসকলের কারণে দিনটোর আবেগিক হয়ে পড়ব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি ধনুরাশিলৈ। ধনুরাশির বন্ধু বান্ধবীসকলের যান বাহনের দুর্ঘটনা পতিত হওয়ার ভয় দেখিলে পোৱা যাব পাৰে। বিদ্যার্থীসকলে বিচরার ধরনের আজি ফল নাপাব পাৰে। শিক্ষাগুরুসকলের স্বাস্থ্যের অবনতি ঘটিব পাৰে। বিশেষ ভাল বুলি কব পৰা নাযায় আজি আপোনালোকের দিনটো। ব্যবসায়িক বাণিজ্যর লগত জড়িত লোকসকলেরও লেনদেনের ক্ষেত্রত সাবধানতা অবলম্বন করাটো দরকার। দৈনন্দিন কাম কাজের লগত জড়িত লোকসকলের কারণে দিনটো শুভ বলে কব পৰা যায়। সন্তানের শুভ হব। ধর্মীয় অনুষ্ঠানের লগত জড়িত লোকসকলে কিছু হঠাৎ চিন্তার মাজত সোমাই পড়বলিয়া হব পাৰে। প্রেমত আজি আপনার বিচ্ছেদ দেখিলে পোৱা যাব। খেল ধেমালি করা লোকসকলের কারণে আজির দিনটি আনন্দময় হিসাবে পার করব পারিব। ভ্রমণ আজি আপনার পরাপক্ষত নকরাটই মঙ্গল বলে কব পৰা যায়। যদি বিশেষ কারণত ভ্রমণ করবলিয়া হয় তেনেহলে রাতিপুৱা গা ধুই সূর্য প্রণাম করে পকেটত তুলসী পাত রাখি তারপিছতে ভ্রমণ করাটো দরকার। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি এটা ভাল খবৰ পোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। রাজনৈতিক ক্ষেত্রের লগত জড়িত লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। কার্যকরী পরিকল্পনা সিদ্ধি করার ক্ষেত্রে আজি আপনার পরিকল্পনা সিদ্ধির সম্ভাবনা দেখিলে পোৱা যাব পাৰে। চাকরিয়ালসকলের কারণে আজির দিনটির ব্যস্ততা বাড়ি পাৰে আর কর্মব্যস্ততার মাজত সোমাই থকা লোকসকলেরও আজি ব্যস্ততা বৃদ্ধির সম্ভাবনা দেখিলে পোৱা যাব পাৰে। পিতৃ মাতৃ স্বাস্থ্যের প্রতি পারিলে অকমান চকু রাখবলে চেষ্টা করক, কারণ দুইজনের ভিতর কোনোবা এজনের স্বাস্থ্যের অবনতি ঘটিব পাৰে। লগতে পতি পত্নীর কোনোবা এজনের স্বাস্থ্যের প্রতি অকমান চকু রখাটো দরকার। যুটীয়াভাবে ব্যবসায়িক বাণিজ্য করা লোকসকলের কারণে আজির দিনটি ভবা ধরনের লাভ নাপাব পাৰে, যদিও ইমান বেয়া দেখিলে পোৱা না যাব। ঘরুয়া পরিবেশের প্রতি আজি আপনার অলপ দায়বদ্ধ হওয়াটো দরকার। মাটি বাড়ি বা সা সম্পত্তি বেচা কিনার লগত জড়িত লোকসকলের লাভ বৃদ্ধির সম্ভাবনা দেখিলে পাব। ঠিকা করা লোকসকলের কারণে আজির দিনটি গতানুগতিক হিসাবে পার করবলে সক্ষম হব। আগর কিবা আধরুয়া কাম যদি আপনার রয়ে আছে, সেই কামটো যেনেকৈ নহক বা যি প্রকারেই নহক করবলে চেষ্টা করক, আর আধরুয়া কাম আজি আপনার কেতিয়াও বা ভুলতো এড়ি নাহিব। ইয়ার পিছত আহিছোঁ আমি মকর রাশিলৈ। মকর রাশির বন্ধু বান্ধবীসকলের বিবাহর প্রস্তাব আহিব পাৰে আজি আপোনালোকৰ, বা ঘৰত বিবাহৰ প্ৰস্তাৱ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ অভাৱ অনাতন কিছু পৰিমাণে দূৰ হ'ব। পাবলৈ থকা ধন হাতলৈ আজি আপোনালোকৰ আহিব। সত্যৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে বা গোপন সত্যয়ে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ঠিকা করা লোকসকলের কারণে আজির দিনটি অনুকূল হিসাবে পার করব পারিব, আর আজি আপনার কিবা এটা কাম পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলের কারণে আজির দিনটি শুভ বলে কব পৰা যায়। ঘরুয়া পরিবেশত আজি আপনার দিনটি আনন্দময় হিসাবে পার করব পারিব। সন্তানের কর্মতৎপরতার ফলত ঘরখনত এটা সুন্দর পরিবেশ বিরাজ করব। আত্মীয়র আগমন হব পাৰে আজি আপনার ঘরত। মাটি বাড়ি বা সা সম্পত্তি বেচা কিনার লগত জড়িত লোকসকলের কারণে দিনটি গতানুগতিক হিসাবে পার হব। হঠাৎ স্বাস্থ্যের অবনতি ঘটিব পাৰে, সেই কারণে খোৱা বোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে অলপ বিশেষ চকু ৰখাটো দরকার। কার্যকরী পরিকল্পনা সিদ্ধি করার ক্ষেত্রে দিনটি শুভ হিসাবে পার হব। রাজনৈতিক ক্ষেত্রের লগত জড়িত লোকসকলে তর্ক বিতর্কর মাজত সোমাই পড়বলিয়া হব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কিছু সমস্যার সমাধান হৈ পৰিব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত মনোযোগ দিবলৈ চেষ্টা কৰক, আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজি এটা ভাল কাম পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। তথাপিও আগৰ কামটো আজি আপোনালোকে এৰি নিদিয়াটোৱে মংগল বুলি ক'ব পৰা যায়। ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল, বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো বিশ্বাসঘাতকতা বন্ধুৱে যাতে আজি আপোনাক ঠগ প্ৰবঞ্চনা কৰিবলৈ চেষ্টা নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলে সামাজিক ক্ষেত্ৰত সন্মান লাভ কৰিবলৈ আজি সক্ষম হোৱা দেখিবলৈ পোৱা যাব পাৰে। আজি আপোনালোকে আনৰ মতে চলিবলৈ চেষ্টা নকৰিব, নিজৰ মতে যিটো ভাল দেখে তাৰ মতে চলিবলৈ চেষ্টা কৰাটো উচিত।
ইয়াৰ পিছত আহিছে আমি কুম্ভৰাশিলৈ। কুম্ভৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ শুভ বুলিয়েই ক'ব পৰা যায়। যিকোনো শুভ কাম আজি আপোনালোকে আৰম্ভ কৰিব বিচাৰিলে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰে। নিজৰ ভুলৰ বাবে কিন্তু আজি আপোনালোকৰ ক্ষতি হোৱাৰ ভয় দেখিবলৈ পোৱা যাব পাৰে। বিদ্যাৰ্থীসকলে শৰীৰৰ প্ৰতি বিশেষ সাৱধানতা অৱলম্বন কৰিব লাগিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। ঘৰলৈ আলহী আহিলে আজি আপোনালোকে কেতিয়াও সেই আলহীক মিঠা বস্তু নোখোৱাই যাবলৈ নিদিব। নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰতো দিনটো অনুকূল বুলিয়েই ক'ব পৰা যায়। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। দাম্পত্য জীৱনত নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত উন্নত ফল লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। সামাজিক ক্ষেত্ৰত আনক সহায় কৰি আজি আপোনালোকে প্ৰশংসনীয় পাত্ৰ হৈ পৰিব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰক। ঘৰুৱা পৰিৱেশৰ প্ৰতিও আজি আপোনালোকে অকণমান লক্ষ্য ৰখাটো দৰকাৰ হৈ পৰিব পাৰে। তথাপিও ঘৰত যদি অতিথি আলহী আহে তেনেহ'লে সেই অতিথি আলহীক সদায় মিঠা ফল খোৱাবলৈ চেষ্টা কৰিব। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলে আজি আগভাগ ল'ব পাৰিব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে বিবাদৰ মাজত যাতে সোমাই নপৰে তাৰ প্ৰতি বিশেষ লক্ষ্য ৰখাটো দৰকাৰ। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পাব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো ভবা ধৰণে পাৰ কৰিব নোৱাৰিব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো কিছু চেষ্টাৰ ফল লাভ কৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজিৰ দিনটো মধ্যম হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। সন্তানৰ পৰা আজি আপোনালোকৰ কিছু মনোকষ্ট বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ বুলি ক'ব পাৰি আৰু কোনো ধৰ্মীয় অনুষ্ঠানত যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ ঘৰত যদি কিবা শুভ কাম আৰম্ভ কৰিব আজি আপোনালোকে বিচাৰে তেনেহ'লে সুন্দৰভাৱে সেই শুভ কাম আৰম্ভ কৰিব পাৰিব। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ জয়ৰ সম্ভাৱনা দেখিবলৈ আজি পাব। ইয়াৰ পিছত আহিছে আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক ক্ষতিৰ যোগ দেখিবলৈ পোৱা যাব পাৰে। সামান্য কথাতে আজি আপোনালোকৰ কাজিয়া হৈ পৰিব পাৰে। কোনো ধৰণৰ ভাল কাম আজি আপোনালোকে আৰম্ভ নকৰাটোৱে মংগল বুলি ক'ব পৰা যায়। হাতলৈ অহা বস্তু হেৰুৱাৰ সম্ভাৱনা দেখিবলৈ পাব। আজি আপোনালোকৰ খঙৰ মাত্ৰা বৃদ্ধি পাব পাৰে, সেইকাৰণে কাৰোবাৰ লগত কথা বতৰা পাতোতে অলপ সংযম হোৱাটো দৰকাৰ। দাম্পত্য জীৱনতো তৰ্ক বিতৰ্কৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফল লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো মধ্যম বুলি ক'ব পৰা যায়। সন্তানৰ পৰা আজি আপোনালোকৰ কিছু আৱেগিক হৈ পৰাৰ সম্ভাৱনা দেখিবলৈ পাব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হ'ব। প্ৰেমত আজি আপোনালোকে সংগ সুখ লাভ কৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকে একো অসুবিধা নাপাব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দুই এটা তৰ্ক বিতৰ্কৰ মাজত লিপ্ত হ'ব পাৰে যদিও ইমান চিন্তাৰ কাৰণ নাই। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি এটা ভাল খবৰ পোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। বিদ্যাৰ্থীসকলৰ কাৰণে আজি অগ্ৰগতি দেখিবলৈ পাব। শিক্ষাগুৰুসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সফলভাৱে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকে একেবাৰে অৱজ্ঞা নকৰিব, কাৰণ হঠাৎ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে দুই এজনৰ লগত ভালদৰে পৰামৰ্শ লোৱাটো দৰকাৰ। পাবলগীয়া থকা ধন ঘূৰাই পোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে বঞ্চিত হ'বলগীয়া হ'ব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। সামাজিক ক্ষেত্ৰত আনক সহায় কৰিবলৈ গৈ আজি আপোনালোকে নিজেই বিপদৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। পিতৃৰ স্বাস্থ্যৰ প্ৰতি পাৰিলে চকু ৰাখিবলৈ চেষ্টা কৰক, কিন্তু মাতৃৰ স্বাস্থ্যৰ আৰোগ্য লাভ দেখিবলৈ পোৱা যাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও আজিৰ দিনটো গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে সফলভাৱে আজিৰ দিনটোৰ পাৰ হ'ব। সুন্দৰভাৱে বুজি পালে আজিৰ দিনটোৰ ৰাশিফল শিতানটো। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ পুনৰ আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ।